ভাস্কৰ হাজৰিকা বৰ সুন্দৰ ধুনীয়া নাম যেতিয়া প্ৰথমবাৰ লগ পাইছিলোঁ মই মোৰ বন্ধু সমুজ্জ্বল কাশ্যপৰ এখন ডকুমেণ্টাৰী কৰিবৰ কাৰণে কেমেলিয়া বুলি তাত লগ পাইছিলোঁ ভাস্কৰ বা টি ইণ্ডাষ্ট্ৰী গোটেইবিলাক বেৰন্স আহিছিলে তাত ভাস্কৰ হাজৰিকা য়ং পৰা দেখিবলৈ স্মাৰ্ট হেণ্ডচাম এণ্ড দেখা গ'ল ভাস্কৰে বাপেক বিখ্যাত ক্ষুদ্ৰ চাহ খেতিয়কৰ পৰা এজন ডাঙৰ চাহ খেতিয়ক হোৱা লেখক কোচ সেই লেখক কোচৰ ল'ৰা ভাস্কৰ হাজৰিকাই তেওঁ বিদেশত আছিলে বিদেশত চাকৰি কৰিছিলে পঢ়িছিলে তাৰপিছত ঘূৰি আহি দেউতাকৰ পৰা চাহৰ লগত কৰি এণ্ড দেন ক্ষুদ্ৰ চাহ খেতিয়কে গৈ ডাঙৰ গাৰ্ডেনৰ ৰূপ লৈ গৈ সেই 100-150 বছৰীয়া এটা চাহ উদ্যোগৰ এটা লিডাৰৰ গৈ 1 নম্বৰ 2 নম্বৰত আহি পেলাই হুকমল বুলি এটা ব্ৰেণ্ড এষ্টাব্লিছ কৰি চিটিচিৰ ওৱান অফ দ্য বেষ্ট টি মেকাৰ চ' ইট ইজ ইয়'ৰ জব তুমি বাগানত ডাঙৰ হোৱা ল'ৰা হেন নাও ইউ ডিফাইন মোৰ কাৰণে গ্ৰেট ছাকচেছ ষ্টৰী মইতো খুব ইণ্টাৰেষ্টেড গৈ চাবলৈ আপোনাৰ পৰা কথাকেইটা শুনিছোঁৱে বাট ট্ৰান্সলেটিং ফ্ৰম আ নাৰ্চাৰীৰ পৰা এটা সৰু গাৰ্ডেনৰ পৰা নম্বৰ 1 ইন প্ৰাইচেছ ইট উইল বি ভেৰি কোৱান্টিটি নহয় নম্বৰ 1 ইন মানে দামৰ ক্ষেত্ৰত এই মুহূৰ্তত এভাৰেজ কোনোবাই 1 লাখ টকাৰ দামৰ কথাবিলাক ফাঁকি চাকি দি থাকে এইবিলাক বাজে কথা এইবিলাক হোৱা 1 কেজিৰ বস্তু কিন্তু লাৰ্জ এমাউণ্ট অফ কৰি চিটিচি যিটো প্ৰাইচ পাইছে হুকমল ইজ ওৱান অফ দ্য টপ 2-3 কেতিয়াবা 1 কেতিয়াবা 2 কেতিয়াবা 3 হয়গে দ্যাটছ ৱাই লেটছ গো টু ভাস্কৰ এণ্ড চি ভাস্কৰে দেউতাকৰ চাহ বাগিচাখনৰ পৰা আৰম্ভ কৰি ক্ষুদ্ৰৰ পৰা ডাঙৰ কৰি কি লেভেল ট্ৰেন্সফৰ্ম কৰি পেলাইছে এণ্ড হেজ বিকাম ওৱান অফ দ্য মেজৰ প্লেয়াৰ অফ দ্য ইণ্ডাষ্ট্ৰী মডাৰ্ণ ভাষাত কওঁৱে নে পুৰণা ভাষাতে কওঁ স্মল টি গ্ৰ'ৱাৰ্ছৰ এটা এপিটম অফ ছাকচেছ দেউতা বিখ্যাত লোকৰ ওচৰত আৰম্ভ হৈ ইয়ৰ চনেই নহয় কেৱল চন ভাস্কৰ টেল মি ইয়'ৰ ষ্টৰী বিকজ তোমাৰ ক্ষেত্ৰত কি হ'ল এতিয়া তুমি স্মল টি গাৰ্ডেনটো বাদেই দিয়া দেটছ ন লংগাৰ ইয়ৰ স্মল টি গাৰ্ডেন অ'নাৰ বেচিকেলি তোমাৰ যিটো কোৱালিটিক লৈ নাও মই যিমান দূৰ জানো বা প্ৰায় দেখি থাকোঁ যে ইউ আৰ নম্বৰ 2 আই থিংক গটঙা ইজ নম্বৰ 1 প্ৰাইচিঙৰ ক্ষেত্ৰত তুমি ক্ষেত্ৰত কোৱালিটি কোৱান্টিটি নেটৱৰ্কিং টেকন'লজি নিউ এপ্ৰ'চ এভৰিথিং ইজ ইউ হেভ ৰিভলিউচনাইজ আৰু থিংকিং প্ৰচেছ ফিউচাৰ চ' ইন ডেট ৱে মই তোমাৰ জাৰ্ণিটো তোমাৰ প্ৰথমে বিচাৰিছোঁ ফাৰ্ষ্ট চাহটো বস্তুটো সৰুতে দেউতাৰ পৰা ডেফিনেটলি ইনস্পায়াৰ হৈছিলোঁ কাৰণ সৰুতে আমি যেতিয়া আছিলোঁ দেউতা মানে ৰাতিপুৱা আমি সাৰ পোৱা আগতে কামলৈ গুচি যায় আৰু যেতিয়া আমি ৰাতি শুই যাওঁ তাৰপিছতে আহে গোটেই দিনটো মানে কাম কৰে এই ৱৰ্ক কালচাৰটো কিন্তু পাইছিলোঁ দেউতাৰ পৰা মানে দেউতাই নাৰ্চাৰী কৰে মানে আৰু দেউতাই কয় যে দিনত খাবলৈ নাথাকে কাৰণ দেউতাই এসাঁজ বনাই মেলি খাই গুচি যায় দুপৰীয়া বেলেগে যেতিয়া খাই থাকে ৱৰ্কাৰো দেউতাও খাবলৈ নাথাকে তাৰমানে কোব মাৰি থাকে হেৰি কৰি থাকে তো এই বস্তুটো আছিলে কিন্তু বাকী চাহৰ লগত মোৰ তেনেকৈ কানেকশ্যনটো নাছিলে লাহে লাহে মই এডুকেশ্যন কৰি মেলি মই বাহিৰত গুচি গ'লোঁ চিলিকন ভেলীত থাকিলোঁ মই হাইটেক ইণ্ডাষ্ট্ৰীত কাম কৰিলোঁ আৰু তাত থাকোঁতে মই মানে কি মই ভাবিছিলোঁ মোৰ জীৱন সেইটোৱে সেইফালেই থাকিম অকস্মাত 2009ত দেউতাই আহিবলৈ ক'লে খুব আৰু মই মাইণ্ডটো চেঞ্জ কৰিলোঁ অকস্মাত আহিলোঁ অকস্মাত চাহত সোমোৱাৰ নিচিনা হ'ল চিলিকন ভেলীত ক'ত আছিলে চিলিকন ভেলীৰ আপোনাৰ মই চানিভেলত আছিলোঁ ইঞ্জিনিয়াৰিং তাতে কৰিছিলোঁ ইঞ্জিনিয়াৰিং মই মিচিগান ইউনিভাৰ্চিটিত কৰিছিলোঁ মিচিগানৰ কৰাৰ পিছত মই বইজি আইডাহোত গৈছিলোঁ মাইক্ৰন টেকন'লজিত কাম কৰিছিলোঁ মাইক্ৰন টেকন'লজি 2 বছৰ কৰাৰ পিছত মই গুচি গ'লোঁ কোডাক ইষ্টমেণ্ট কোডাকত চানিভেলত কোডাকত কাম কৰিলোঁ নেক্সট 2 বছৰ তাৰপিছত ৰিজাইন দি পিনি ইয়ালৈ দেউতাই মাতিলে গুচি আহিলে সেইটোতো আছিলেই দেউতাই তেতিয়া মানে 30 বছৰ কষ্ট কৰি পিনি দেউতাই প্ৰায় 12 লাখ 12.5 লাখ কেজি গ্ৰীণ লিফ নিজৰ কৰি পেলাইছিলে কিন্তু মোৰ ডে 1ৰ পৰা এটা আছিলে কি কোৱালিটিটো মোৰ মানে এটা ফিলচফি অফ লাইফ মই এনেকুৱা ভাবোঁ যে প্ৰত্যেকটো ডিচিশ্যন কোৱালিটি হ'ব লাগে প্ৰত্যেকটো চিন্তা কোৱালিটি হ'ব লাগে যদি এতিয়া আমি ইয়াত এই মুহূৰ্তত বহিছোঁ এইটো যদি মই আপোনাক কোৱালিটি দিব পাৰোঁ ইটছ গুড নহ'লে মানে ইটছ এ ফেইলিয়াৰ মই তেনেকৈ ভাবোঁ
কিন্তু তেতিয়া মই উপলব্ধি কৰিলোঁ যে মানে 6-7 মাহ ট্ৰায়েল কৰিলোঁ সেই বছৰ ফাৰ্ষ্ট ইয়েৰ ট্ৰায়েল কৰি পিনি আমি দেখিলোঁ যে কোৱালিটি বনোৱাটো অসম্ভৱ কথা কাৰণ কালচাৰটো ইমানেই বেয়া হৈ গ'ল বাহিৰা পাত যিটো কিনে সেইটো এই দীঘল পাত আহে তাৰ পৰা কোৱালিটি বনাব নোৱাৰি তাৰপিছৰ বছৰ ভাবিলোঁ যেনে তেনে কিবা এটা মানে কৰিব লাগিব আৰু তেনেকৈ আমাৰ কেপিটেলো নাছিলে সেই সময় আমি লোন ল'লোঁ অলৰেডি 2 crore আমি লোন দেউতাই লৈছিলে লৈ পিনি ফেক্টৰীটো দেউতাই বনালে তাৰপিছত মই চলোৱা আৰম্ভ কৰিলোঁ আকৌ এক্সপানশ্যনৰ কৰিবই লাগিব আকৌ লোন ল'লোঁ আমি তো তেনেকৈ গৈ পিনি 2010ৰ শেষত আমি ডিচেম্বৰত গ'লোঁ মানে বাগান বিচাৰি সেইফালৰ পৰা গৈ পিনি একেবাৰে মৰিয়নি যোৰহাট পালোঁগৈ তাত মেডিজান বুলি এখন বাগান পালোঁ 350 বিঘা আউট ডিভিজন অফ নাগাজাংকা টি ষ্টেট সেই সময়ৰ তো সেইখন বিক্ৰীত আছিলে গ'লোঁ আৰু গৈ মেলি পচন্দ হ'ল মানে লগে লগে আমি ডিল কৰিয়ে পেলালোঁ তাৰপিছত আমি সেইখন হেণ্ড অভাৰ কৰি তেওঁলোকে কৰি দিলে লগে লগে আমি 2011ৰ পৰা তাৰ পাত আৰম্ভ হ'ল কিন্তু ডেট ৱাজ নট এনাফ এখন গাড়ী তাৰ পৰা আনিবলৈ মেলি ইকনমিক্সটো নিমিলে বাকী নাগাজাংগাৰ পাতটো আমি তেওঁলোকৰ লগত ডিল কৰিলোঁ যে গোটেই বছৰটো আমাক দিব ৰেটটো মিলাই ল'ম তেনেকৈ কৈ পিনি সেইটো আহিব ধৰিলে তেতিয়া ফেক্টৰীটো এটা ডিচেণ্ট কোৱালিটিলৈ আহিব ধৰিলে কিন্তু আমাৰ হাতত ইডোখৰ মেনেজমেণ্ট নাছিলে কাৰণে তাৰ কোৱালিটিটো তথাপিও নাছিলে কিন্তু আমাৰ ইয়াতকৈ যোৰহাটৰ জেনেৰেল কোৱালিটিটো ভাল থাকে তেনেকৈ কৰিব ধৰিলে লাহে লাহে চাপাত ইয়ালৈ লৈ অহা হ'ল চব লৈ আহিলোঁ যোৰহাটৰ পৰা সেই সময়ত চবেই কৈছিলে যে মানে ইমান দূৰৰ পৰা পাত অনাটো অসম্ভৱ কথা 4 ঘণ্টা লাগে মৰিয়নিৰ পৰা ইয়ালৈ আহোঁতে ভাস্কৰক দেখিলা What will you say? ভাস্কৰক আই থিংক ইফ আই হেভ টু ডিফাইন মানে ভাস্কৰৰ যোনটো এক্সপিৰিয়েঞ্চ যেনেকৈ ভাস্কৰ নিজে এটা লিন মিন ফাইটিং মেচিন হিজ অৰ্গেনাইজেশ্যন অলছ' হি হেজ মেড ইট লাইক দেট ইজ এবছলুটলি ৰেভলিউচনাৰাইজ জাৰ্ণি দেট হিজ ফাদাৰ মানে তেওঁৰ দেউতাকে যোনটো আৰম্ভ কৰিলে নাৰ্চাৰী সৰু নাৰ্চাৰীৰ পৰা বাগানৰ পৰা বঢ়াই গ'ল ভাস্কৰ বিদেশৰ পৰা ঘূৰি আহি পেলাই যিধৰণে এটা ফেক্টৰী চলাই আছে আৰু যিধৰণে ফেক্টৰীৰ নিয়ম কানুন কৰিছে ইট ইজ এন ইনস্পিৰেশ্যন ছেকেণ্ড জেনেৰেশ্যন সাধাৰণতে অসমীয়া মানুহৰ ছেকেণ্ড জেনেৰেশ্যনৰ ইমান বেছি কমপ্লায়েঞ্চ তেওঁ তাৰপিছত তেওঁ আগবঢ়াই লৈ গৈছে লিংকেজ বেংকিং ইকুৱেশ্যন কৰিছে ইমানবোৰ ষ্ট্ৰাগলৰ মাজত তাৰ মাজত দ্য কোৱালিটি অকল কোৱালিটি এণ্ড কোৱালিটি সেইকাৰণেই গাখীৰ চাহৰ যিটো আপুনি কয় CTC খাবৰ কাৰণে দিছ ইজ ওৱান অফ দ্য ফাইনেষ্ট টি যাৰ কাৰণে মানে ইমান দূৰলৈকে মানুহ তাৰ নাম চাৰিফালি বিকজ তেওঁ কোনো ধৰক আগৰ মৰিয়নিৰ পৰা চাহপাত লৈ গৈ পেলাই মৰাণত চাহ বনাইছে আৰু তেওঁৰ বোলে পিছফালে বিখ্যাত ডাঙৰ বিখ্যাত 100 বছৰীয়া কোম্পানী আছে একো নহয় নিজ হাতেৰে দেউতাক তাৰপিছত পুতেক লাইক মনোজ বসুমতাৰী হি ইজ ওৱান আনাদাৰ ইনস্পিৰেশ্যন যে বিদেশত কাম কৰি ইমানকৈ আগবাঢ়িছে কষ্ট যথেষ্ট হৈছে লাইচেঞ্চ পাৱাৰ যেতিয়া কথা ক'লে কেইবছৰ ৱেইট কৰি থাকিলে কলিকতাৰ ট্ৰিপ অহা যোৱা নিশ্চয় চাব কিমান কষ্টকৈ এই বাগানখন সি বনাইছে দবা টি ষ্টেটে পাত আনিছিলে আপোনাৰ গোলাঘাটৰ পৰা মৰাণলৈ তেওঁলোকে যদি আনিব পাৰে আমি কেলৈ আনিব নোৱাৰোঁ তেতিয়া লাহে লাহে বস্তুটো গম পালোঁ তাৰপিছত আমি নিজে এখন 709 মডিফাই কৰি ল'লোঁ য'ত মানে নীলকমল ক্ৰেট বহাব পাৰি তাৰপিছত উইথ লটছ অফ মানে এক্সপেৰিমেণ্ট প্ৰথমতে আনিলোঁতো 50% পাত জ্বলি গ'ল তাৰপিছত দেখিলোঁ যে নহয় যে এটা লিমিট আছে অলপ ঠিক ঠাক ৱেডাৰত 13 কেজি নহ'লে 10 কেজি এনেকুৱা এটা আন্দাজ এটা পালোঁ যিটো কৰিলে ধৰি লওক জ্বলি নাযায় তাৰপিছত লাহেকৈ দেখিলোঁ কোৱালিটি কৰি যদি এই B2Bতে যদি ফাৰ্ষ্ট এষ্টাব্লিছমেণ্টটো কৰি ল'ব পাৰোঁ যেনে তেনে কোৱালিটি হিচাপে তাৰপিছত নেক্সট ষ্টেপটো ল'ম কিন্তু এই 12 বছৰ লাগি গ'ল সেইখিনি কৰোঁতে দেই তাৰপিছত লাহেকৈ গৈ এটা সময়ত গৈ বাই 2020 এনেকুৱা এটা দিন আহিলে য'ত আমি অকশ্যন মাৰ্কেটত ফৰ অলমষ্ট most part of the season চেল মানে 52 লাষ্ট চেল বুলি ধৰে আৰু এটা ছিজনৰ তাত 40 লৈকে নাম্বাৰ 1 আমি হ'ব পৰা হ'লোগৈ আজি ল'ৰাৰ কথা পাতিছোঁ চব বস্তুটো চবেই চিনি পায় এই যে এনেকুৱা পুতেকে অলপ কাম কৰিবলৈ কেনেকুৱা লাগে নিজৰ যিটো মন আছে মই ৰিভাৰ্ছটো সুধিম হাউ ডিফিকাল্ট ইজ ইট টু ৱৰ্ক উইথ এ লেজেণ্ড লাইক হিম লেখক কৈছক উজনি অসম নহয় চাহৰ লগত থকা চব মানুহে গম পায় তেওঁ টান অলপ টান কেলে তেওঁ এজন ছেল্ফ মেড মেন নিজকে নিজে প্ৰতিষ্ঠা কৰা নিজকে নিজে বনোৱা মানুহ তেনেকুৱা এজন মানুহৰ সদায় মানে কি হয় খুব ইণ্ডিপেণ্ডেণ্ট এটা মাইণ্ড থাকে খুব ষ্ট্ৰং মাইণ্ড এটা থাকে
এতিয়া আমি নেক্সট জেনেৰেশ্যন হিচাপে যদি ময়ো অলপ ষ্ট্ৰং ইণ্ডিপেণ্ডেণ্ট মাইণ্ডেড মাজে সময়ে অলপ অসুবিধা হয়, কিন্তু মই এইটো বুজি পাওঁ, তাৰপাছতে চলি যায়। আপোনাৰতো 40 বছৰে হ'ল চাগে কি হেৰি প্ৰথমটো বছৰ প্ৰথম পুলিৰ পৰা মই 90 ৰ'ব দেই 86ত প্ৰথম প্লেণ্টেশ্যন কৰিছোঁ। 86ৰ পৰা এইফালে 14 এফালে 22 36 ইয়াৰ কিন্তু তুমি গোটেই জীৱনটো চাহতে দিলোঁ আৰু। ভাস্কৰ হাজৰিকাৰ লগত আমি যিমান কথা পাতিছিলোঁ আৰু যিমানবোৰ কথা বাণীবদ্ধ কৰা হৈছিলে তাৰ একাংশহে দেখাব পৰা গৈছে আপোনালোকৰ লগত, কাৰণ এই গোটেই বস্তুতে আমি 8-9 মিনিট 10 মিনিটত ঠিক কৰিব বিচাৰিছোঁ। এমাউণ্ট অফ ইনফৰমেশ্যন, এমাউণ্ট অফ নলেজ, এমাউণ্ট অফ সেই কথাখিনি কৈছিলে, আমি তাক সেই জাষ্টিছটো দিব পৰা নাই। বাট এটা কমন থ্ৰেড যোনটো আমি আকাশত মনোজ বসুমতাৰী এণ্ড ভাস্কৰ তিনিটা প্ৰায় ছেইম এজ গ্ৰুপ প্লাছ মাইনাছ, হয়তো মনোজ বসুমতাৰী মাইট বি লিটল অল্ডাৰ। এটা ফ'কাছ এৰিয়া তাহাঁতৰ আছে কোৱালিটি এণ্ড দ্য বিগাৰ মোৰ ইম্পৰ্টেণ্ট থিং ব্ৰেণ্ডিং। মনোজ হওক, আকাশ হওক, তাৰপিছত ভাস্কৰ হওক, এভৰি ছিংগল অফ দেম আৰ এ গ্ৰেট ইনস্পিৰেশ্যন অফ দ্য জেনেৰেশ্যন এক্স। য়েছ, তেওঁলোকে চাওক কি ধৰণে কৰিব পৰা গৈছে। কাৰোবাৰ বাগানৰ বেকগ্ৰাউণ্ড আছে, কোনোবাই চাওক মনোজ গাহৰীয়া, আকাশ কণী সাজ, ভাস্কৰ চাহপাত, উলাদ, উপমন্যু, ইচ অফ দেম আৰ ষ্টৰী। মই নিজকে ধন্য মানিছোঁ যে আমি কামৰ মাজতে এইটা 15টা দিন ওলাই পেলাই এইবিলাক মানুহৰ মাজত ঘূৰি ফুৰিব পাৰিছোঁ। আজি অতদিন সাংবাদিকতা কৰিছোঁ, মৰা কটা, পলিটিক্স, ইনচিডেঞ্চি, এইবিলাক মোৰ ভাত দালিৰ নিচিনা কথা, বাট দ্য থিংছ উইচ এই বয়সত ঘূৰি চাই পেলাই আকৌ চাবলৈ গৈছে। আই এম ৰিয়েলি থেংকফুল টু ইউ বিকজ ইউ প্ৰভোক মি, আই প্ৰভোক টু ইউ। এণ্ড লট অফ আমাৰ কাজিয়া পেচাল, জোতা পেচাল হ'ল, গাড়ীয়ে পেচাল, লাজিটো মুখত যাম, বাট দ্য এণ্ড অফ দ্য ডে উই হেভ এচিভড ইট। কাৰেক্ট। আৰু মোৰ কাৰণে যেনেকৈ আপোনাৰ কাৰণে এজ এ জাৰ্নেলিষ্ট আপুনি এটা জাৰ্নি দেখি আহিছে, মোৰ কাৰণে বহুত মনৰ ভবা কথা, বহুত কি আমি অসমত এইটো পাৰোঁ নে এইটো আমি অসমত কৰিব নোৱাৰোঁ, কি দৰকাৰ, কি মিচিং গেপছ আছে। আচলতে মডেলবোৰ চব গাঁৱে চুবুৰীয়ে চলি আছে, আমিহে নাজানো। বহুত আৰু শিকিবলৈ আছে। যিয়ে নহওক, দ্যাটছ ফ্ৰম দ্য মৰাণ আৰু ৰাজগড়ৰ পৰা হ'লগৈ ভাস্কৰ, তাৰ পৰা ইয়াৰ পৰা আমি যামগৈ আৰু ওচৰ পৰলৈকে, আৰু পূবলৈ। সেয়া হ'ল টিংখঙত দুৰ্লভ গগৈ, তাৰপিছত চাচনিত মণিমাণিক গগৈ কাহিনী চাই থাকক, নাপাহৰিব, প্ৰত্যেকটো পিছত চাওক। এণ্ড ডেফিনেটলি আপোনালোকে যেতিয়া কমেণ্টটো লিখে চাবলৈ ভাল পামগৈ।